নিশ্চয় আপোনালোকে জানে যে অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে কেন্দ্ৰীয় চৰকাৰৰ স্বীকৃতি দিছে আৰু এইটো এটা অতি অসমৰ কাৰণে গৌৰৱৰ দিন, আমাৰ কাৰণে খুব গৌৰৱৰ মুহূৰ্ত আৰু এটা প্ৰাপ্তিৰ আমি এক প্ৰাপ্তিৰ আমি এটা আনন্দ কেনেধৰণে আমি প্ৰকাশ কৰিম আমি ভাবিব পৰা নাই। চিৰচেনেহী মোৰ ভাষা জননী, আজি এই অসমীয়া ভাষা সংস্কৃতিৰ সাধক গৱেষকসকলৰ প্ৰচেষ্টা আছে ইয়াত আৰু বিশেষকৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰচেষ্টাত, আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি বদন্যতা আছে, অসমৰ প্ৰতি আন্তৰিকতা আছে, তাৰ ফলত আজি আমি অসমীয়া ভাষাক ধ্ৰুপদী ভাষা হিচাপে বা অৰ্থাৎ ক্লাছিকেল লেংগুৱেজ হিচাপে আমি স্বীকৃতি পাবলৈ সক্ষম হ'লোঁ। আমি তেখেতক অসমবাসীৰ হৈ, গৌৰৱী অসমীয়া হৈ আমি কোটি কোটি প্ৰণাম জনাইছোঁ, নমস্কাৰ জনাইছোঁ, অভিনন্দন জনাইছোঁ। তেখেত দীৰ্ঘায়ু হওক আৰু শক্তিমান হওক। আৰু এই স্বীকৃতিয়ে আমাৰ ৰাষ্ট্ৰৰ যিবিলাক ইউনিভাৰ্চিটি বা বিশ্ববিদ্যালয়সমূহত আমাৰ অসমীয়া ভাষাই স্থান পাব, ইয়াতকৈ আৰু আমাৰ কাৰণে, অসমীয়া ভাষাৰ কাৰণে আমাৰ কি আনন্দ হ'ব পাৰে। গতিকেলৈ এনেকুৱা ধৰণৰ কাম ভাৰতীয় জনতা পাৰ্টী দলৰ নেতৃত্বত যি চৰকাৰ চলি আছে, এই চৰকাৰ দিনতহে এইটো সম্ভৱ। গতিকেলৈ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যেনেধৰণে উত্তৰ পূৰ্বাঞ্চলক আজি যেনেধৰণে মৰম কৰিছে, চেনেহ কৰিছে, আটাইতকৈ অসমৰ হৃদয়ৰ ভাষাটো, অসমীয়া জাতিৰ প্ৰাণৰ ভাষাটোকো আজি ৰাষ্ট্ৰীয় সমিতিয়ে, ৰাষ্ট্ৰীয় আমাৰ কেন্দ্ৰীয় চৰকাৰে এটা ধ্ৰুপদী ভাষা হিচাপে আজি এতিয়া পাৰ্লিয়ামেণ্টত আজি দুভাষা হিচাপেও আমি স্বীকৃতি দিব পাৰিব। অসমীয়াত ভাষাত তেওঁলোকে তৰ্ক কৰিব পাৰিব বা স্পীচ দিব পাৰিব। এই কথাটোৱে আমাৰ অসমৰ প্ৰতি আমাৰ অধিক আমাৰ অসমীয়া মানুহক আৱেগ কৰি তুলিছে বা আন্তৰিকতা প্ৰকাশ কৰিছে। গতিকেলৈ মই ভাবোঁ যে আজি এই স্বীকৃতি খুব সহজ স্বীকৃতি নহয়, যিটো দীৰ্ঘদিন ধৰি আমাৰ সাহিত্য সংস্কৃতি সাধকসকলেও বহুত দিন এই কথা চিন্তা কৰি আছিল আৰু যাৰ যিটো কাৰ্তিয়া, এই কাৰ্তিয়া থকা স্বত্বেও এইবিলাক কথা আগতে চিন্তা কৰা নাছিল। বহুত চৰকাৰ গ'ল, কেন্দ্ৰত বহুত প্ৰধানমন্ত্ৰী গ'ল, কিন্তু এই চৰকাৰৰ দিনতহে যে সকলো কাৰ্তিয়া ফুলফিল হৈ থকা এই ভাষাটোক আজি ৰাষ্ট্ৰীয় মৰ্যাদা দি অসমীয়া যা মানুহৰ আৱেগ অনুভূতি আৰু অসমীয়া মানুহক চেণ্টিমেণ্টক তেখেতে স্বীকৃতি দি জাতিটোক ভাৰতবৰ্ষৰ ভিতৰতে গৌৰৱ কৰি তুলিছে। আমি আজি পুনৰ তেখেতক কোটি কোটি প্ৰণাম জনালোঁ আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ অক্লান্ত পৰিশ্ৰমত এই স্বীকৃতি পাবলৈ সক্ষম হ'ল। তেখেতৰ আৰু শক্তিশালী হওক আৰু আমি সকলোৱে তেখেতৰ হাত শক্তিশালী কৰিবৰ কাৰণে আমি সকলোৱে লাগি আমি উঠি পৰি লাগিম। এনেকুৱা ধৰণৰ এই শুভ মুহূৰ্তত আমি আজি ভাৰতীয় জনতা পাৰ্টী চৰাইদেউ জিলাৰ সমূহ কৰ্মকৰ্তাই এই সংকল্প আমি লৈছোঁ। নমস্কাৰ, জয় হিন্দ। অসমৰ কাৰণে এটা গৌৰৱৰ দিন বুলি ক'ব লাগিব, আমাৰ অসমীয়া জাতিৰ কাৰণে এটা মহান গৌৰৱৰ দিন হিচাপে ঘোষণা কৰিলে যে আমাৰ অসমীয়া ভাষাটো কেন্দ্ৰীয় চৰকাৰে এটা ধ্ৰুপদী ভাষা বুলি ভাষা হিচাপে অভিহিত কৰিলে, স্বীকৃতি দিলে। যিহেতু যি আগতে ছটা ভাষা আমাৰ ভাৰতবৰ্ষত ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি পাইছিল, আমাৰ অসমীয়া ভাষাৰ সপ্তমটো ভাষা, গতিকে যিটো ভাষা 2000 বছৰ পুৰণা হ'ব লাগিব, মিনিমাম 2000 বছৰ পুৰণা হ'ব লাগিব, তেনেকুৱা ভাষাত কোনো সংমিশ্ৰণ বা সংযোজন নাথাকে অন্য ভাষাৰ, তেনেকুৱা ভাষাক ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দি আহিছে আৰু ঠিক তেনেকৈ আমাৰ অসমীয়া ভাষাকো তেনেধৰণে স্বীকৃতি দিলে। তাৰোপৰি যি ভাষাত সংস্কৃতি থাকে, যি ভাষাত কবিতা থাকে, লিখিব পাৰি, নাটক থাকে বা গল্প লিখিব পাৰি বা অন্যান্য সকলোবিলাক যিবিলাকে আমাৰ এটা জাতিক চিনাকি দিব পাৰে, যিটো ভাষাই নিজৰ জাতিটোক চিনাকি দিয়া এটা অন্তত সম্বল থাকে, এই সম্বল থকা এটা ভাষাকহে ধ্ৰুপদী ভাষা হিচাপে স্বীকৃতি দি আহিছে। গতিকে ঠিক তেনেধৰণে আমাৰ অসমীয়া ভাষাক আজি সপ্তমটো ধ্ৰুপদী ভাষা হিচাপে ভাৰতৰ এটা সুললিত ভাষা হিচাপে স্বীকৃতি দিলে। গতিকে তাৰ কাৰণে আমি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া, অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক আমি গভীৰভাৱে অভিনন্দন জনাইছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।